Hi friends, এটো ইউটিউবত আমাৰ আজি প্ৰথম ভিডিঅ' হ'ল আৰু ফাৰ্ষ্ট আমি আজি আনবক্সিং কৰিম এটা কলিং বেল যিটো বহুত কম দামতে ফ্লিপকাৰ্টে আমাক পঠাইছে সো হেতু আজি মই আনবক্সিং কৰিম সো আপোনালোকে ভিডিঅ'টো যাতে শেষলৈকে চাই আৰু যদি মোৰ চেনেলটো আপোনালোকে নতুনকৈ আহিছে তেন্তে এই চেনেলটো সাবস্ক্ৰাইব কৰক আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব সো আহকচোন আমি এতিয়া সেই কলিং বেলটো আনবক্সিং কৰোঁ সো ফ্লিপকাৰ্টে পঠাইছে মোক এনেকুৱা এটা বক্সৰ ভিতৰত ইয়াৰ প্ৰাইস 220 টকা সো ডেলিভাৰী চাৰ্জ 52 টকা লয় সো ইয়া মানে আমাৰ শিপিংটো বহুত দূৰলৈ আহে বাবে 50 টকাটো লোৱা গৈছে সো এটো বহুত কম দামতে ফ্লিপকাৰ্টে আমাক দিছে সো এটো আজি আমি আনবক্সিং কৰিম এনেকুৱা বা আহে এইটো আপোনালোকে দেখা পাইছে এনে ধৰণে ধুনীয়াকৈ এইটো এটা পেকিঙত আহিছে সো ইয়াক আমি খুলি লম সো আপোনালোকে দেখিবলৈ পাইছে এইটো হে কলিং বেলটো সো ইয়াত এটা বেটাৰিও দিয়া গৈছে হিচাপত এইটো গোটেই ভালে হ'ব লাগে সো পিছতে এইবিলাক কেনে ধৰণে লগোৱা যায় তাৰ ডেসক্ৰিপচনত দি থৈছে সো এতিয়া আমি এইটো কলিং বেলটো ওপেন কৰিম যেটো কোম্পানী হল বাউজি वाह बाऊजी क्या नाम है ना सो আমি ধৰণে খুলি ললো সো খোলা পাছত ইয়াত এনে ধৰণে এইটো আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ মডেলটো বহুখিনি ভালেই সো ইয়াৰ এইটো বেটাৰিও সিম্পল কোম্পানী ইয়াত আপোনালোকে দেখা পাইছে লোগোটো ধুনীয়াকৈ আহিছে বাউজি সো আমি এইটো ওপেন কৰি লম সো ইয়াৰ এটা ষ্টিকাৰ দিয়া হয় এই ষ্টিকাৰটোৰ দ্বাৰা আপোনালোকে দৰত লগাব খোজে বা ওয়ালত লগাব খোজে য'ত লগাব খোজে আপোনালোকে এই সুইচটো তাত থৈ দিব পাৰিব সো এইটো ওপেন কৰিলো ইয়াত দুটা বেটাৰি প্ৰয়োজন হয় আমাৰ ডাঙৰ বেটাৰি যেটো ইয়াত আমি দুটা পেন্সিল বেটাৰি দিম সো এনে ধৰণে আপোনালোকে ইয়াত বেটাৰি ভৰাই দিব লাগিব তাৰ পাছত লক কৰক ইয়াত কাষত যেটো ব্ল্যাক কালাৰৰ সুইচ আছে হেতু আপোনালোকে প্ৰেছ কৰি দিব সো দেখা পালে আপোনালোকে আৰু ইয়াৰ ভিতৰত আপোনালোকে সোমাব লাগিব এইটো যেটো বাউজিয়ে এই কলিং বেলটোৰ ভিতৰত দিছে সো এইটো ধৰণে ইয়াত যি আপোনালোকে দেখা পাইছে ইয়াত এই চাৰিটা এইটো এটা
এইটো এটা আৰু ওপৰত এই এটা এই বস্তুটোত আপোনালোকে এনেধৰণে প্ৰেছ কৰি বাহিৰত ওলাই ল'ব। চ' ইয়াত এনেধৰণে এখন চাৰ্কিট পাব ভিতৰত। চ' ইয়াত আপোনালোকে চিম্পল বেটাৰীটো যিটো এই কলিং বেলটোৰ ভিতৰত আহিছিল সেইটো তাত সোমাই দিব। চ' এইটো আমি ইয়াত সোমাই দিলোঁ, এনেধৰণে হ'ল। চ' এইবাৰ চাব, চ' দেখাবলৈ আপোনালোকে চ' ইয়াত প্ৰেছ কৰাৰ লগে লগে এইটো ধুনীয়াকৈ বাজি উঠে। চ' এইটো বহুত ধুনীয়া বস্তু আহিছে ফ্লিপকাৰ্টৰ পৰা। চ' এইটোৰ মই আজি আনবক্সিং কৰিলোঁ। নেক্সট আৰু নতুন গেজেটছ লৈ আপোনালোকৰ মাজত আহিম। চ' এতিয়ালৈকে বাই, থেংক ইউ।